নমস্কাৰ বন্ধুসকল, মই এই ভিডিঅ'টো সেইকাৰণে চাব পৰা নাই যিসকলে মোক বেয়া পায়। আচলতে আপোনালোকে সকলোৱে জানে যে মই বৰষাৰাণী বা বিবাহৰ আগৰ কিছু দিনৰ আগৰে পৰা বৰষাৰাণী বাক লৈ ইটোৰ পিছত সিটো ভিডিঅ' দি আছোঁ। বৰষাৰাণী বা মেহেন্দি ভিডিঅ' দিলোঁ, বৰষাৰাণী বা বিবাহৰ ভিডিঅ' দিলোঁ, বৰষাৰাণী বা বিবাহৰ পিছত কি কি কৰিছিলে, প্ৰথম তেখেতে যি ইনষ্টাগ্ৰামত ফটো আপলোড কৰিছে সেইখিনি দিলোঁ, বৰষাৰাণী বা আঠমহলা ভিডিঅ' দিলোঁ, বৰষাৰাণী বা নতুন ঘৰখনো কোন কোন আছে সেইখিনিৰ ওপৰত ভিডিঅ' দিলোঁ। কিন্তু এইখিনিতে হয়তো কেনা লাগিলে বহুতে মোক কমেণ্ট কৰি কৈছে তোৰ আৰু বেলেগ কাম নাই নেকি, তোৰ আৰু বেলেগ টপিক নাই, ফটো হোৱা ঠিক আছে, বেয়া পাইছে হয়, মই বেলেগ বেলেগ টপিকৰ ওপৰত ভিডিঅ' দিব লাগে আৰু মই সেই ধৰণে দিছোঁ, নিদিয়া নহয়। কিন্তু কম আছে বৰষাৰাণী বা যিহেতু বিয়াখন ভাইৰেল হৈ আছে, বৰষাৰাণী বা টপিকৰ ওপৰত বৰষাৰাণী বাৰু যিসকল সঁচা বৰষাৰাণী বা অনুৰাগী সেইসকলে হয়তো জানিবলৈ বিচাৰি ফুৰিছে যে বৰষাৰাণী বা ঘৰখনত কোন কোন আছে, বৰষাৰাণী বা জীৱনটো কেনেদৰে, মানে কি বিবাহৰ পিছত বৰষাৰাণী বা জীৱনটো কেনেদৰে পাৰ হৈছে, এইখিনি দিওঁতে যদি মোৰ কিছুমান ভুল হ'ল তেন্তে প্লিজ সাহায্য কৰিছোঁ। মোৰ ভিডিঅ' যেন নেচায় আৰু মই ইউটিউবেই দিব লাগিব যেন পাইছোঁ। বহুতে দিছে, বহুত বেয়া বেয়াকৈ কমেণ্ট কৰিছে, বহুত বেয়া লাগিছে আচলতে। গতিকে আপোনালোকে কি ভাবে, যিসকলে এতিয়া ভিডিঅ'টো চাই আছোঁ, বৰষাৰাণী বা ভিডিঅ' দিয়াৰ বাবে বেয়া পাইছে নেকি? মইতো অকল এটা টপিকৰ ওপৰতে ভিডিঅ' দিয়া, আজি মই এটা ভিডিঅ' দিছোঁ যে আপোনালোকৰ লিংকৰ গৈ আপোনালোকে চাই ল'ব পাৰে মোৰ ভিডিঅ'টো, যে অসমৰ অভিনেত্ৰীসকলৰ হাজবেণ্ডসকলে আচলতে কৰ্ম কি, তেখেতলোকে কি কৰ্ম কৰি ধুনীয়াকৈ চলি আছে, বিভিন্ন ধৰণৰ আপোনালোকৰ নজনা তথ্য মই জনাবলৈ শিকাম। কিন্তু বৰষাৰাণী বা বিবাহৰ ভিডিঅ' দিয়াৰ পিছতে ময়ে বেয়া নে বৰষাৰাণী বাকে বেয়া পায় সেইটো কথা হ'লে মই নাজানো। কিন্তু মানে তেখেতলোকে কৈছে যে তই ফালতু দিয়া বেলেগ কামত নাই, সঁচাকৈ বেয়া লাগিলে। দিনে নিশে কষ্ট কৰোঁ, ৰাতি বাৰটা এটা বাজি যায় ভিডিঅ' এডিটিং কৰোঁতে, ভিডিঅ' টপিক বিচাৰোঁতে, ভিডিঅ' কণ্টেণ্ট বিচাৰোঁতে, ইটোৰ পিছত ইটো ভিডিঅ' দিবলৈ, কেতিয়াবা দিনত 7টালৈকে ভিডিঅ' দিওঁ। তেতিয়া চেনেলটো বাঢ়ক, ছাবস্ক্ৰাইবাৰ বাঢ়ক, আপোনালোকে কিবা এটা কথা জানিবলৈ পাওক। কিন্তু কিছুমানে কি হৈছে কৈছে আৰু যে বেলেগ টপিক নাই নি আৰু। এই কথাখিনি আচলতে মই বহুত দিনৰ আগতে এটা ভিডিঅ' প্ৰস্তুত কৰি দিব লাগিছিলে, যিহেতু বহুতেই মোক কমেণ্ট কৰি আবোল তাবোল বকি আছে। বেয়া নাপাব সেইখিনি কোৱাৰ কাৰণে, হয় আপোনালোকে মোৰ পৰা বেলেগ কিবা ভিডিঅ' আশা কৰে বা ভিডিঅ' বিচাৰে আৰু মই সেইদৰে দিবলৈ চেষ্টা কৰি আছোঁ, নোহোৱা নহয় দি আছোঁ, কিন্তু ইমান এটা বেয়া ভাষাৰে কমেণ্ট কেতিয়াও কৰিব নালাগে, বেয়া লাগিছে। আৰু আপোনালোকে জানে মোৰ ওচৰত কোনো DSLR নাই, মোৰ ওচৰত বেলেগ কেমেৰা নাই, মই মোবাইলৰ কেমেৰাৰে যিমান পাৰোঁ সিমান চেষ্টা কৰোঁ দিবলৈ আৰু চলাই আছোঁ, কষ্ট কৰি আছোঁ, কষ্ট কৰি যাম ভৱিষ্যতেও। কিন্তু বৰষাৰাণী বা বিষয়ে দিয়াৰ লগে লগে আপোনালোকে ইমান বেয়াকৈ ক'বলৈ কোনো প্ৰয়োজন নাই বুলি মই ভাবোঁ, যিহেতু বৰষাৰাণী বা অসমীয়া সমাজৰ বাবে, অসমীয়া বোলছবি জগতৰ বাবে বহুখিনি অৱদান দি থৈ গৈছে। বৰষাৰাণী বা অভিনয়ৰ কথা আপোনালোকে হয়তো ক'ব নালাগেই, সকলোৱে জানে বৰষাৰাণী বা অভিনয় কিমান সুন্দৰ অভিনয় হয়। তেখেতে দ্বিতীয় বিবাহ কৰিলে বুলিয়ে যে তেখেত বেয়া হৈ যাব সেইটো নহয়, নিজৰ ব্যক্তিগত জীৱনক আৰু অভিনয় জগতখন তেখেতৰ বেলেগ বেলেগ হ'ব পাৰে। হয় তেখেতে অভিনয় কৰে, আপোনালোকে মনোৰঞ্জন কৰে, কিন্তু তেখেতৰ ব্যক্তিগততো জীৱন এটা আছে ন মানুহ, আৰু তেখেতৰ কথা দুআষাৰমান ক'লেই বা তেখেতৰ ওপৰত যদি কিবা এটা ভিডিঅ' বনালেই যদি মোৰ ভুল হ'ল তেনে মই আজিৰ পৰা আৰু ইউটিউব নচলাওঁ বুলি ভাবিছোঁ। গতিকে আপোনালোকে কি ভাবে কি নাভাবে তলত কমেণ্ট জনাওক, আৰু হাত জোকাৰি কৈছোঁ যে এনেকৈ কেতিয়াও ক'ব নালাগে ভিডিঅ'টো, ইমান দিয়া ধন্যবাদ।